সদ্য ঘোষিত অসম লোকসেৱা আয়োগৰ চূড়ান্ত পৰীক্ষাত লক্ষীমপুৰৰ জীয়ৰী প্ৰতীক্ষা হাজৰিকাই 23 নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে। আৰু প্ৰতীক্ষাৰ মই অন্তৰৰ কথা পাতিবৰ কাৰণে বৰ্তমান উপস্থিত আছোঁ, কাষতে পৰিয়ালটোৰ কাষতে বৰ্তমান উপস্থিত আছোঁ আৰু সকলোখিনি মই পাতিবলৈ যত্ন কৰিম কেৱল আমাৰ দৰ্শকসকলক উদ্দেশ্য কৰি। কাৰণ অসম লোকসেৱা আয়োগৰ যি পৰীক্ষা ৰাজ্যৰ ভিতৰত সকলোতকৈ ডাঙৰ পৰীক্ষা বুলি কোৱা হয় আৰু সেই পৰীক্ষাত মই কেনেদৰে উত্তীৰ্ণ হ'ব পাৰি, কেনেদৰে প্ৰস্তুতি চলাব পাৰি, এই সকলোখিনি কথা পাতিবলৈ যত্ন কৰিম। প্ৰতীক্ষা মোৰ লগত আছে, প্ৰথমে শুভকামনা জনালোঁ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা। প্ৰথম প্ৰতিক্ৰিয়া কেনেকুৱা লাগিছে ফলাফল পাই? বহুত আনন্দিত আৰু মোৰ এইটো বেছি ভাল লাগিছে যে মোৰ মা দেউতাই মোক লৈ বহুত প্ৰাউড ফিল কৰিছে, সেইকাৰণে মানে 2-3 বছৰ ধৰি মই যি কষ্ট কৰিছোঁ তাৰ আজি কিবা এটা ফলাফল পাইছোঁ, সেইকাৰণে বহুত আনন্দিত হৈছোঁ। জীৱনৰ মূল আকাংক্ষা আছিলেনে, এইটোৱে লক্ষ্য ইয়াই আছিলেনে? হয়, মানে সৰুৰ পৰা চিভিল ছাৰ্ভিচ কৰাই মানে মোৰ এইম আছিলে, সেইকাৰণে পাইছোঁ কাৰণে ভাল লাগিছে। প্ৰস্তুতি কিমান দিনৰ তেতিয়াহ'লে, মানে কোন শ্ৰেণীৰ পৰা কোন ক্লাছৰ পৰা প্ৰস্তুতি চলোৱা হৈছিলে? হয়, মানে দেউতাই সৰুৰ পৰাই গাইড কৰিছিলে, কিন্তু প্ৰস্তুতি তেনেকৈ মানে ফৰ্মেলি মই গ্ৰেজুৱেশ্যনৰ পিছৰ পৰাই কৰিছোঁ, মানে 20 চনত মোৰ গ্ৰেজুৱেশ্যন হৈছে, তাৰপিছৰ পৰা মই প্ৰিপেৰেশ্যন কৰিছোঁ। আৰু মাধ্যম কি আছিলে, মানে গ্ৰেজুৱেশ্যন হওক বা স্কুলত মাধ্যম কি আছিলে, ইংৰাজী নে অসমীয়া আছিলে? হয়, মোৰ মাধ্যম ইংৰাজী আছিলে। হয়, বিশেষ অসুবিধা নহ'ল তেতিয়াহ'লে? হয়, নাই, ইমান অসুবিধা হোৱা নাই, প্ৰথম প্ৰয়াস। হয়, প্ৰথমে দৰ্শকসকল চাওক যে APSC যি পৰীক্ষা তাৰ সেই পৰীক্ষাত সাধাৰণতে ক'বলৈ গ'লে প্ৰথম প্ৰয়াসতে ইমান এটা ভাল ৰিজাল্ট কৰা, ভালদৰে উত্তীৰ্ণ হোৱা উদাহৰণ খুব কমেই, খুব কম। কিন্তু আমি লখিমপুৰবাসী হিচাপে গৌৰৱ কৰিব পাৰোঁ যে প্ৰতীক্ষাই যিটো ৰিজাল্ট কৰি দেখুৱালে। পুনৰ এটা কথা সোধোঁ যে যি বহুতে ভাবে যে UPSC হওক বা APSC হওক সবৰে এটা সপোন থাকে সেই পৰীক্ষাত অৱতীৰ্ণ হৈ উত্তীৰ্ণ হোৱাৰ, নহয় জানো, তেওঁলোকক কি ক'ব পাৰি? বহুত টান নেকি, কৰিব নোৱাৰা কাম নেকি? এতিয়া দেখিছোঁ লখিমপুৰ ৰিজাল্ট খুবেই ভাল, নহয় জানো, এটা উপযুক্ত পথাৰে পঢ়িছে কেনে হৈছে, কেনেকৈ কি কৰিব লাগিব? হয়, মই ভাবোঁ বহুত বেছি টান নহয়, কিন্তু মানে একেৰাহে কষ্ট কৰি যাব লাগিব, যিটো কনচিষ্টেঞ্চি বুলি আমি কওঁ সেইটো লাগিব আৰু লগতে কনফিডেঞ্চ লাগিব। হয়, মানে টাফ এক্সাম হয় আমাৰ, মানে ষ্টেটৰ ভিতৰত টাফ এক্সাম, সেইবাবে ভয় খাব নালাগিব, কনফিডেণ্টলি যাব লাগিব আৰু এটা পজিটিভ মাইণ্ডছেট লৈ, যে কিবা এটা যদি পৰা নাই মানে হতাশ নহৈ পেলাই কেনেকৈ পজিটিভলি এটা মানে চলিউশ্যন অৰিয়েণ্টেড মাইণ্ডছেট হ'ব লাগিব, তেন্তে মই ভাবোঁ সকলোৱে পাৰিব, কষ্ট কৰিলে সকলোৱে পাৰিব। এনেকুৱা থাকে নেকি যে বিজ্ঞানত পঢ়িলে বা ছায়েন্সত পঢ়িলে, আৰ্টছত পঢ়িলে বা কমাৰ্চত পঢ়িলে তেনেকুৱা কিবা ষ্ট্ৰীমৰ কিবা বিশেষত্ব থাকে বা বিশেষ গুৰুত্ব থাকে নেকি? হয়, মই ভাবোঁ নাথাকে, মই ছায়েন্সৰ হয়, কিন্তু ইয়াৰ মষ্টলি ছাবজেক্টখিনিতো হিউমেনিটিজৰে হয়, পঢ়ি ভাল লাগিছিলে আৰু মানে ইণ্টাৰেষ্ট যদি থাকে তেন্তে সকলোৱে পাৰিব মোৰ মতে, এইটো ষ্ট্ৰীমৰ কোনো বাধা আহিব নালাগে। হয়, একবাৰ কমন প্ৰশ্ন যে কোচিং ক'ত কৰা হৈছিলে, কোনোবা আছিলে নে বিশেষ গাইড, কাৰ গাইড লোৱা হৈছিলে বা কোচিং ক'ত ক'ত কৰা হৈছিলে? হয়, একচুৱেলি মই APSC কাৰণে বুলি কৰা নাছিলোঁ, মই UPSC কাৰণে কৰিছিলোঁ, GS-খিনি মই নিজে পঢ়িছিলোঁ, কিন্তু অপশ্যনেল যিটো মই UPSC কাৰণে কৰি আছোঁ তাৰ কাৰণে মই দিল্লী গৈছিলোঁ, তাতে অলপ মেণ্টৰ পাইছিলোঁ, তাৰ পৰা মানে সহায়টো পাইছিলোঁ বাৰু তাতে, কিন্তু APSC বুলি মই মানে বিশেষকৈ কৰা নাছিলোঁ, সেইখিনিয়ে মোৰ APSCতে সহায় কৰিলে। একেবাৰে প্ৰাথমিকভাৱে যিসকলে নেকি ভাবি থাকে যে আজিৰ যিটো ফলাফল অত্যন্ত সুখজনক লখিমপুৰৰ আৰু বহুতৰ হয়তো ফলাফল দেখি আৰু বেছি ছাত্ৰ ছাত্ৰী আগবাঢ়ি আহিব, তেওঁলোকে বেছিক মানে বেছিক ক'ৰ পৰা তেওঁলোকে আচলতে বেছিকটো কেনেকুৱা ভাল, কেনেকৈ নিজৰ বেছিকটো তৈয়াৰ কৰা ভাল? হয়, বেছিক মানে যিখিনি আমি আমাৰ কোৰ্চৰ কিতাপ থাকে আমি NCERTৰ পৰা কৰোঁ বেছিক, সেইখিনি আমি গ্ৰেজুৱেশ্যনৰ পিছতে মই কৰিছোঁ, কিন্তু মই এটা কথা ক'ব খোজোঁ, মানে সৰুৰ পৰাই যেতিয়া পঢ়া হয় ন তেতিয়া অলপ বহলকৈ পঢ়িলে ভাল, মানে যিমান মানে জ্ঞানৰ পৰিসৰটো বহল হয় সিমানেই সহায় কৰে পিছলৈ, কিন্তু এনেকুৱা নহয় যে সদায় ক্লাছত টপাৰ হ'বই লাগিব বা এনেকুৱা ৰিজাল্ট কৰিলেহে পাৰে তেনেকুৱা কোনো কথা নাই, কিন্তু বাহিৰা কিতাপ পঢ়ি জ্ঞানৰ পৰিসৰটো যদি বহল হয় তেনেহ'লে সহায় হয়, মানে সহায় হয়। মই ধন্যবাদ জনাইছোঁ পুনৰবাৰ, মানে শুভকামনা জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা। এইবাৰ মই কথা পাতিবলৈ যাম যে প্ৰতীক্ষাৰ মাক দেউতাকৰ লগত। আচলতে ক'বলৈ গ'লে প্ৰতীক্ষাৰ মাক দেউতাকক সকলোৱে ইতিমধ্যে চিনি পাইছে আমাৰ জৰিয়তে, নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে, ৰিঞ্জু হাজৰিকা। মই তেখেতলৈ কথা পাতিলোঁ, ৰঞ্জু ক্ষমা কৰিব, বৌ মই আচলতে বৌ বুলি মাতোঁ, তথাপি মই কথা পাতিবলৈ যত্ন কৰিম, মই অকণ থিয় হৈ কথা পাতিম আমি দুয়োটাই। কেনেকুৱা লাগিছে যে আপুনি যথেষ্ট সংগ্ৰাম কৰিছে ন্যায় হকে বা ন্যায্য প্ৰাপ্তিৰ কাৰণে, আজি আপোনাৰ জীয়ৰীয়ে সেই পথলৈকে গৈ আছে, হয়তো দায়িত্ব সহকাৰে কাম কৰিলে ভৱিষ্যতলৈ আপুনি মই বিচাৰি থকা যিটো ন্যায্যতা ন্যায় দিব পাৰিব, অনুকৰণ ফলাফল পাই কেনেকুৱা লাগিছে? বহুত সুখী, এইটো সুখৰ মানে এইটো সুখৰ কোনো সংজ্ঞা নাই,
দেই, মানে আসলতে তাইৰ লগতে আমিও পঢ়ি আছিলোঁ। এইটো কওঁ, এইটো সময়তে আমাক কেণ্ডিডেটৰ ওপৰত চব নিৰ্ভৰ কৰিব নালাগে, মাৰ্ক দেউতাকেও পঢ়িব লাগে। আমিও সমানে কষ্ট কৰিছিলোঁ, সেইকাৰণে তাই আৰু তাই যিটো সৰুৰ পৰা পৰিশ্ৰম, তাই যিটো আত্মবিশ্বাস, আমি এইটো ভাবিয়ে আছিলোঁ তাই এদিন সফল হ'ব। কিন্তু প্ৰথমবাৰতে সফল হ'ল, তাতে বহুত সুখী আৰু, হয় বহুত সুখী। কেনেকুৱা বিষয়া হোৱাটো বিচাৰে, যিহেতু ৰাজপতিত্ব বিষয়া হোৱাটো একেবাৰে খাটাং, মানে ধৰক মানে কেনেকুৱা এগৰাকী বিষয়া হোৱাটো বিচাৰে মাতৃ হিচাপে আপুনি? আমি তাইক অনেষ্ট হোৱাটো বিচাৰোঁ, কৰ্মদক্ষ হোৱাটো বিচাৰোঁ, কৰাপশ্যনৰ এগেইনষ্টত যোৱাটো বিচাৰোঁ। সেইটো কথা আমি মানে এইটোৱে বিচাৰোঁ যে সততাৰে তাইৰ দেউতাকৰ নিচিনাকৈ মূৰ তুলি তাই থিয় হৈ চাকৰি কৰক, আমি সেইটো বিচাৰোঁ। ধন্যবাদ। মই প্ৰতীক ছাৰৰ দেউতাকৰ লগত বা বজেন হাজৰিকাৰ লগত কথা পাতিব যত্ন কৰিম, কি ক'ব এই মুহূৰ্তত অত্যন্ত ভাল খবৰো চাগে আজি পাইছে আপুনি, মানে যোৱাকালি সঁচাকৈ পালে, জীৱনত ইমান ভাল খবৰ চাগে আজিলৈকে পোৱা নাই, পাই কেনেকুৱা লাগিছিলে প্ৰথম খবৰ? অত্যন্ত ভাল লাগিছে, অলপ পিছে মই মাজতে আৱেগিকো হৈছিলোঁ। তাৰমানে মোৰ জীৱনৰ ঠিক 20-22 বছৰীয়া এখন মহাৰণৰ কালি অন্তকে ভাল লাগিছে। হয় নিতান্তই মই পুনৰ কৈছোঁ, আমাৰ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক মনত পেলাই দিব বিচাৰিছোঁ যে অসমৰ যি সংগ্ৰামৰ নামত এই পৰিয়ালটোৱে যিমানখিনি অত্যাচাৰ, যিমানখিনি বলি হ'ল, যিমানখিনিৰ বলি হ'ল, তাৰ পিছত এই পৰিয়ালটোৱে হাঁহিবলৈ সঁচাকৈ পাহৰি গৈছিলে। কিন্তু আজিৰ প্ৰতীক্ষাৰ যিটো ফলাফল, হঁহুৱাইছে, কান্দি কান্দি হাঁহিছে, নিতান্ত এটা ভাল ফলাফলৰ পিছত সকলোৱে এনেকুৱা সকলোৱে আৱেগিক হৈ উঠে। আৰু আমি নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা পুনৰ এবাৰ প্ৰতীক্ষালৈ শুভকামনা জনাইছোঁ। আৰু একেবাৰে শেহত কওঁ যে লখিমপুৰত কেৱল প্ৰতীক্ষাই নহয়, লখিমপুৰত কিন্তু এইবাৰ এপিএছচিৰ পৰীক্ষাৰ ফলাফল খুবেই সন্তোষজনক। সকলো ওলাই আহক, সকলোৱে বিনা দ্বিধাই ওলাই আহক, মাধ্যম কোনো কাৰক হ'বই নোৱাৰে, বা শাখা বিজ্ঞানতে পঢ়ক, বাণিজ্যতে পঢ়ক, বা কলাতে পঢ়ক, কোনো ধৰণৰ তাৰ অন্তৰায় হ'ব নোৱাৰে। সকলোৱে খালি মন প্ৰতি মন মেলি ওলাই আহি সঠিকভাৱে যদি অধ্যয়ন কৰে, নিতান্তই এনেধৰণৰ এটা পৰীক্ষাৰ ৰাজ্যৰ ভিতৰত যিটো সৰ্বোচ্চ পৰীক্ষা, সেইটো যে উত্তীৰ্ণ হ'ব পাৰিব সেয়া ইতিমধ্যে প্ৰমাণ হৈছে।